শেষ হল এটা বছৰ, আৰম্ভ হ'ব এটা নতুন বছৰৰ। কিন্তু বিগত বছৰটোত কি কি ঘটিল ৰাজ্যৰ ৰাজনীতিত, কোনে কি পালে, কোনে কি হেৰুৱালে, মই ভাস্কৰ জ্যোতিয়ে লৈ আহিছো বাৰ্তাইনীৰ ৰাজনৈতিক সম্পাদক ৰমেন কলিতাই যুগুত কৰা এক প্ৰতিবেদন। বিদায় বেলাত 2022 বৰ্ষ। এই বৰ্ষত দেশৰ ৰাজনীতিত বহু উত্থান পতন ঘটিল। জানুৱাৰীৰ পৰা ডিচেম্বৰ পৰ্যন্ত ৰাজ্যৰ ৰাজনীতিতো বহু উত্থান পতন ঘটিল। পিছে কি কি ঘটিল এই বৰ্ষটোত? মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ। এপ্ৰিলত সম্পন্ন হ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ প্ৰথমটো মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ। 16ৰ পৰা 18জনলৈ বৃদ্ধি পালে শৰ্মাৰ মন্ত্ৰীসভা। মন্ত্ৰী হোৱাৰ ভাগ্য উদয় হ'ল নলবাৰীৰ জয়ন্ত মল্ল বৰুৱা, হাফলঙৰ নন্দিতা গাৰলোচা। এই বৰ্ষৰ অন্যতম ঘটনা আছিল ৰাজ্যসভাৰ নিৰ্বাচন। এপ্ৰিলতে সম্পন্ন হ'ল ৰাজ্যসভাৰ দুখন আসনৰ বাবে নিৰ্বাচন। নিৰ্বাচনত সাংসদ হোৱাৰ ভাগ্য উদয় হ'ল দুই নেতা, ইউ পি পি এলৰ ৰণগৌৰা নাৰ্জাৰী আৰু বিজেপিৰ পবিত্ৰ মাৰ্ঘেৰিটা। লক্ষণীয়ভাৱে এই নিৰ্বাচনত মিত্ৰজোঁটৰ একাংশ বিধায়কৰ প্ৰতাৰণাৰ বলি হ'ল কংগ্ৰেছৰ প্ৰাৰ্থী ৰিপুণ বৰা। নিৰ্বাচনৰ পিছতে ৰিপুণ বৰাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি পদ হেৰুওৱা আৰু পৰৱৰ্তী সময়ত ৰিপুণ বৰাই কংগ্ৰেছ এৰি টি এম চিত যোগদান কৰাটো আছিল এই বৰ্ষৰ ৰাজ্যৰ ৰাজনীতিৰ অন্যতম ঘটনা। এইখিনি সময়ত কংগ্ৰেছ এ আই ডি এফৰ মিত্ৰতা ভংগও আছিল ৰাজ্যৰ ৰাজনীতিৰ আন এটা ঘটনা। আন এক ৰাজনৈতিক ঘটনা আছিল কংগ্ৰেছ নেত্ৰী সুস্মিতা দেৱে কংগ্ৰেছ ত্যাগ কৰি মমতা বেনাৰ্জীৰ শিবিৰত শৰণ লোৱা আৰু টি এম চিৰ ৰাজ্যসভাৰ সাংসদ হ'ল সুস্মিতা দেৱ। 2022 বৰ্ষটোৰ অন্যতম ঘটনা আছিল কেইবাটাও নিৰ্বাচন। মাজুলীৰ উপ নিৰ্বাচন। জানুৱাৰীত অনুষ্ঠিত হৈছিল সৰ্বানন্দ সোণোৱালে এৰি যোৱা মাজুলী বিধানসভাৰ উপ নিৰ্বাচন। নিৰ্বাচনত অসম জাতীয় পৰিষদক পৰাভূত কৰি মাজুলী নিজৰ দখলত ৰাখিলে বিজেপিয়ে। বিধায়ক হ'ল ভুৱন গান। বছৰৰ প্ৰথম ভাগতে অনুষ্ঠিত হৈছিল পৌৰসভাৰ নিৰ্বাচন। নিৰ্বাচনত কংগ্ৰেছক ধূলিচ্ছাদ কৰি 40খন আসনৰ 75খন আসন লাভ কৰি বিজেপিয়ে উৰুৱালে বিজয় নিচান। লক্ষণীয়ভাৱে পৌৰসভাত এখনকৈ আসন দখল কৰি অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলে স্থানীয় ৰাজনীতিত ভুমুকি মাৰে। কাৰ্বি পৰিষদীয় নিৰ্বাচন। এপ্ৰিলৰ প্ৰথম ভাগতে অনুষ্ঠিত হৈছিল কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন। এই নিৰ্বাচনতো অব্যাহত থাকিল বিজেপিৰ বিজয়। 40খন আসনৰ 38খন আসন লাভেৰে বিজেপিৰ নিৰাংকুশ সংখ্যাগৰিষ্ঠতা লাভ কৰাৰ বিপৰীতে স্পষ্ট হ'ল পাহাৰীয়া জিলাখনৰ কংগ্ৰেছৰ শূন্যতা। গুৱাহাটীৰ পৌৰ নিগমৰ নিৰ্বাচন। মে মাহত অনুষ্ঠিত হৈছিল গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন। এই নিৰ্বাচনতো খাতা খুলিব নোৱাৰিলে কংগ্ৰেছে। 60খন আসনৰ 38খন বিজেপিয়ে দখল কৰিলে। লক্ষণীয়ভাৱে কংগ্ৰেছৰ ব্যৰ্থতাৰ বিপৰীতে এ জে পি আৰু আপৰ দখলত এখনকৈ আসন। এ জে পি আৰু আপৰ অস্তিত্বৰ পৰিচয় দিলে গুৱাহাটীৰ পৌৰ নিগমৰ নিৰ্বাচনত। দেউৰী পৰিষদৰ নিৰ্বাচন। বছৰটোৰ শেষত নৱেম্বৰত অনুষ্ঠিত হ'ল দেউৰী পৰিষদৰ নিৰ্বাচন। লক্ষণীয়ভাৱে এই নিৰ্বাচনত আটাইকেইখন আসন লাভ কৰি বিজেপিয়ে বুজাই দিলে অসমত বিৰোধী বুলিবলৈ কোনো নাই। 1 নৱেম্বৰৰ পৰা 45 দিন জোৰা কংগ্ৰেছৰ ভাৰতজোৰো যাত্ৰা আছিল ৰাজ্যৰ ৰাজনীতিৰ আন এক উল্লেখযোগ্য ঘটনা। হেৰুৱা শক্তি উদ্ধাৰ কৰিবলৈ ভূপেন বৰাৰ নেতৃত্বত কংগ্ৰেছে চলালে আপ্ৰাণ চেষ্টা। কিন্তু চেষ্টা কিমান সফল হ'ল সেয়া নিৰ্ণয় হ'ব অনাগত সময়ত। উচ্ছেদ অভিযান। বটদ্ৰৱাৰ উচ্ছেদ আৰু ড্ৰাগছ বিৰোধী অভিযান আছিল এই বৰ্ষৰ অন্যতম ঘটনা। এই ঘটনাই সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলালে ৰাজ্যৰ ৰাজনীতিত। বাদ প্ৰতিবাদেৰে শাসক বিৰোধী উভয় শিবিৰে ৰাজনৈতিক মুনাফা লাভৰ বাবে আপ্ৰাণ চেষ্টা চলালে। কাৰ লাভ হ'ল কাৰ নহ'ল সেয়া নিৰ্ণয় হ'ব অনাগত সময়ত। এই ঘটনা প্ৰবাহে প্ৰমাণ কৰে এই বৰ্ষত বিজেপিৰ শক্তি বৃদ্ধি হোৱাৰ বিপৰীতে বহুখিনি দুৰ্বল হৈ পৰিছে বিৰোধী শিবিৰ। পিছে উভয় শিবিৰে যে নতুন বছৰটোত নতুন কৌশলেৰে আগুৱাব সেয়া খাটাং। পিছে কোন কিমান সফল হ'ব সেয়া এতিয়াও ক'ব নোৱাৰি।